हेलो व्यूअर्स नमस्कार केने আছে আপোনালোক আটাইকে নৱবৰ্ষৰ আৰু বহাগ বিহুৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ এই নতুন বছৰটো যেন সকলোৱে ভালে কুশলে আনন্দেৰে পাৰ কৰে তাকে ভগৱানৰ ওচৰত কামনা কৰিলোঁ লকডাউন শেষ হ'ব বুলি ভাবিছিলোঁ কিন্তু নহলগে আৰু বঢ়াই দিলে মে 3 তাৰিখলৈকে তথাপি আমি মানিবই লাগিব চৰকাৰে যেহেতু ৰাজ্যৰ ভালৰ কাৰণে কৰিছে গতিকে লকডাউন আপোনালোক সকলোৱে পালন কৰক আৰু ঘৰতে থাকক আৰু সেফ থাকক ভিউয়াৰ্স আজি বিহুৰ প্ৰথম দিন আৰু এই বিহু বুলি মই অলপমান বিহু সৰুসুৰাকে কৰিলোঁ ঘৰত পিঠাপনা অলপমান বনালোঁ আৰু এবিধ আজি মই লাৰু আপোনালোকলৈ লৈ আহিছোঁ এনেই ভাপত দিয়া লাৰু বুলি কয় কিন্তু মই ভাপত দিয়া বুলি নকওঁ কিহৰ কাৰণে মই এইটো ভাপত দি বনোৱা নাই মই পানীত যেটো বইল কৰি বনাম সেইটো কাৰণে এইটো মই পানী লাৰু বুলি কম আপোনালোকে ইচ্ছা কৰিলে নিজে কিবা এটা নাম দি ল'ব আৰু গতিকে এয়া মই তাৰ কাৰণে মই লৈছোঁ পিঠা গুৰি এই চাউলখিনি মই কালি ৰাতি তিয়াই থোৱা আজি মই এইখিনি মিক্সিত গুড়া কৰি লৈছোঁ মিক্সিত ধুনীয়াকৈ গুড়া হৈ যায় একো এইটো চিন্তা কৰিবলগীয়া নহয় গতিকে এইখিনি মই চাউল গুড়ি লৈ লৈছোঁ আৰু এইখিনি নাৰিকল মই এইখিনি মিক্সিতে মাৰি লৈছোঁ আপোনালোকে মিক্সিত যেতিয়া মাৰিব নাৰিকলৰ পিছৰ যিখিনি কলা অংশ থাকে সেইখিনি কাটি ল'ব আৰু পাতলকৈ মিক্সিত এনেকৈ মাৰি ল'ব আৰু এইখিনি লৈছোঁ গুড় এইখিনি পিঠাগুড়িখিনি মই এতিয়া আটাৰ দৰে মাৰি ল'ম অলপ পানী ল'ম একেলগতে বেছি দি নিদিব এইদৰে অলপকে দি পেলাই এইখিনিতে অলপমান নিমখ ছটিয়াই দিব মই পাহৰি গৈছিলোঁ আপোনালোকে অলপমান নিমখ দি দিব এইদৰে ঠিক এইদৰে ভালদৰে আকৌ এইদৰে এয়া দেখিছেনে মোৰ এইটো হৈ গ'ল এয়া হৈ গ'ল এতিয়া এখন তিতা কাপোৰ বা তিতা এনেকুৱা টিস্যুৰে অলপ সময় এনেকৈ ঢাকি থৈ দিওঁ এতিয়া মই এই নাৰিকলখিনি ভাজিম জুইটো অলপ কমাই ল'ম এতিয়া ফ্লেমটো একেবাৰে কমাই দিব সিমত ৰাখিব নহলে নাৰিকলখিনি পুৰি যাব এয়া নাৰিকলখিনি প্ৰায় ভজা হৈছেগে অলপ ৰঙচুৱা হৈছে এতিয়া মই এইখিনি গুড়খিনি দিম এয়া এই গুড়খিনি দিছোঁ
ভজা হৈছে গুৰখিনিৰ লগত আৰু ভালকৈ গুৰখিনি মিক্স হৈ গৈছে এয়া হৈ গ'ল প্ৰায় এতিয়া এইখিনি মই নমাম এতিয়া মই মাৰি থোৱা পিঠাগুড়িখিনি চাই লওঁ আৰু এইখিনি নাৰিকলৰ আৰু গুৰৰ মিক্সচাৰখিনি হৈ গ'ল এয়া আৰু এবাৰ মাৰি লওঁ বেছি মানে অলপ ঢিলাও হ'ব নালাগে বেছি টানো হ'ব নালাগে এতিয়া এইদৰে লাৰু লাৰু বনাই বাতিৰ শ্বেপৰ দৰে কৰি তাৰ ভিতৰত নাৰিকলৰ পুৰ ভৰাই দিম এইদৰে নাৰিকলখিনি এনেকৈ ভৰাই পেলাই মুখখন এইদৰে বন্ধ কৰি দিব ভালদৰে বন্ধ কৰিব এইদৰে এতিয়া লাৰু বনাই দিয়ক এইদৰে গোল কৰি দিয়ক এইদৰে বাকী লাৰুখিনিও বনাই লৈছোঁ আগৰ দৰে মোৰ শ্বেপবিলাক অৱশ্যে ডাঙৰ সৰু হৈছে এতিয়া মই কেৰাহী এটাত পানী উতলাইছোঁ এইদৰে বইল হ'ব লাগিব এতিয়া এটা এটাকৈ লাৰু লাহে লাহে পানীখিনিত মই দিছোঁ আৰু দি পেলাই ঢাকনি মাৰি দিম আৰু 15 মিনিট সময় সম্পূৰ্ণ বইল হ'ব লাগিব এয়া 15 মিনিট হৈ গ'ল বইল হোৱা এতিয়া লাৰুখিনি নমাই দিম এতিয়া গেছটো বন্ধ কৰিব লাগিব এয়া হ'ল এয়া নমাম এতিয়া মই এটা লাৰু এইদৰে কাটি আপোনাক দেখাইছোঁ খুব গৰম আছে একদম পাৰফেক্ট হৈছে একদম বঢ়িয়া হৈছে এয়া মোৰ পানী লাৰু হৈ গ'ল এই পানী লাৰু আপুনি ফ্ৰিজত থ'লে 2-3 দিনলৈকে খাব পাৰিব খালি সেম প্ৰচেছত খোৱাৰ আগে বইল দি ল'ব 5 মিনিটমান বইল দিলে হৈ যাব তেন্তে আজিলৈ আহোঁ আপোনালোকে কেনে পালে জনাব আপোনাক এক্সপিৰিয়েঞ্চ জনাব লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কমেণ্ট বক্সত কমেণ্ট কৰিব পুনৰ লগ পোৱাৰ আশাৰে নমস্কাৰ